প্রথম সংবাদ নিউজ 18 ৰ বাতৰি প্ৰভাৱ দৰিদ্ৰ মেধাবী ছাত্ৰী সীমা হৰলৈ সহায়ৰ হাত লখিমপুৰ জিলাৰ দিজু চাহবাগানৰ এক নম্বৰ নতুন লাইনত উপস্থিত হল জিলাখনৰ বহুকেইটা সংগঠন আৰু সহৃদয়বান ব্যক্তি বিশেষ লখিমপুৰ জিলা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ জিলা ছাত্ৰ সন্থা চাহ জনজাতি ছাত্ৰ সন্থা আৰু বহুকেইটা সংগঠনে সীমা হৰলৈ আগবঢ়ালে সহায়ৰ হাত আৰু প্ৰথম সংবাদত এবাৰ চাওঁ 5 মিনিটত সুপাৰফাষ্ট 18 জৰুৰত বিস্ফোৰণৰ লগত জড়িত আৰু এজনক আটক নগাঁৱৰ পৰা আটক আলফা সদস্য ইন্দ্ৰমোহন বৰাক বৰ্তমান নগাঁওৰকে মাৰাথন জেৰা অব্যাহত ৰাখিছে ধৃত ইন্দ্ৰমোহনক এই পৰ্যন্ত গ্ৰেনেড বিস্ফোৰণত জড়িত চাৰিজনক গ্ৰেপ্তাৰ আৰক্ষী ধৃত আলফা সদস্যজন নগাঁৱৰ চলচলিৰ বিৰহী গাঁৱৰ ইন্দ্ৰমোহন বৰা আৰক্ষীয়ে ইন্দ্ৰমোহনৰ পৰা এখন বাইকো জব্দ কৰে গ্ৰেনেড নিক্ষেপকাৰীৰে শেষ মুহূৰ্তলৈকে সংযোগত আছিল ইন্দ্ৰমোহন 13 মেত বাইক লৈ গুৱাহাটীলৈ আহিছিল ধৃত ইন্দ্ৰমোহন বৰা গুৱাহাটী চেণ্ট্ৰেলত গ্ৰেনেড নিক্ষেপ কৰা যুৱকজনক লগ ধৰিছিল ইন্দ্ৰমোহনে উল্লেখযোগ্য যে জানুৱাৰীত আলফা স্বাধীনত যোগদান কৰিছিল এজন আলফা সদস্যই নগাঁৱত আলফা স্বাধীনৰ সদস্যভৰ্তিৰ দায়িত্বত আছিল ইন্দ্ৰমোহন এতিয়া পলাতক অৱস্থাত আছে গুৱাহাটী চেণ্ট্ৰেলত গ্ৰেনেড নিক্ষেপ কৰা যুৱক দহ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ জৰুৰত বিস্ফোৰণৰ খলনায়িকা জাহ্নৱী দাস শইকীয়াক আৰু প্ৰাণময় ৰাজগুৰুক চি জি এম আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে দুয়োকে বৰ্তমান আৰক্ষীৰ জিম্মাত বিস্ফোৰক সন্দৰ্ভত মাৰাথন জেৰা অব্যাহত ৰাখিছে দুয়োকে জেৰাত ন ন তথ্য লাভ কৰিছে তদন্তকাৰী আৰক্ষীয়ে মই সংগ্ৰামৰ লগত জড়িত এই সংগ্ৰাম অব্যাহত থাকিব অসম কেতিয়াও ভাৰতৰ অংগ নহয় আৰু হবলৈ নিদিওঁ আদালতলৈ নিয়াৰ পূৰ্বে এই বিস্ফোৰক মন্তব্য প্ৰাণময় ৰাজগুৰুৰ সংগ্ৰামৰ লগত জড়িত কথা স্বীকাৰ কৰি বিস্ফোৰণৰ লগত জড়িত নহয় বুলি মন্তব্য প্ৰাণময়ৰ আই এছৰ ভাবুকি আলফাৰ বিস্ফোৰণৰ পিছতে অম্বুবাচী মেলাৰ নিৰাপত্তাক লৈ তৎপৰ মহানগৰ আৰক্ষী অম্বুবাচী নিৰাপত্তাক লৈ আজি কামাখ্যা মন্দিৰ পৰিদৰ্শন কৰিব উপায়ুক্ত বিশ্বজিৎ পেগুৱে উপায়ুক্তৰ লগতে কামাখ্যা মন্দিৰৰ চৌহদ পৰ্যবেক্ষণ কৰিব আৰক্ষী পৰিবহণ বিষয়া বিভাগৰ শীৰ্ষ বিষয়ায়ো এইবাৰ অম্বুবাচী মেলাৰ প্ৰাৰম্ভিক বাজেট প্ৰায় 2.5 কোটি টকা 22 জুনৰ মাজনিশাৰ পৰা হ'ব অম্বুবাচীৰ প্ৰবৃত্তি আৰু 26 জুনৰ পুৱা অম্বুবাচীৰ নিবৃত্তি হ'ব অবৈধ বিদেশী সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায় বিদেশী সন্দৰ্ভত বিদেশী ন্যায়াধীকৰণৰ ৰায় প্ৰযোজ্য হ'ব এন আৰ চি ন্যায়াধীকৰণৰ দ্বাৰা ঘোষণা কৰা বিদেশী এন আৰ চিটো বিদেশী হিচাপে চিহ্নিত হ'ব ন্যায়াধীকৰণে বিদেশী হিচাপে চিহ্নিত কৰা এজন ব্যক্তিয়ে সাধাৰণ পৰিস্থিতিত পুনৰ আবেদন কৰিব নোৱাৰিব অৱশ্যে এন আৰ চিত বিদেশী হিচাপে চিহ্নিত ব্যক্তিগৰাকীয়ে ন্যায়াধীকৰণৰ বংশবৃক্ষ নথিৰ ভিত্তিত পুনৰ আবেদন কৰিব পাৰিব পশ্চিম কাৰ্বি আংলং জিলাত কে পি এল টিৰ উগ্ৰপন্থী সংগঠনৰ বিৰুদ্ধে সেনা আৰক্ষীৰ যৌথ অভিযান শুকুৰবাৰে নিশা চলা এই অভিযানত বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰসহ উগ্ৰপন্থী সংগঠনটোৰ 2 কেডাৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় ধৃত 2 কেডাৰ ক্ৰমে প্ৰদীপ তেৰণ আৰু দেৱীন্দ্ৰ তেৰণ গোৱালপাৰাত ধুমুহা বৰষুণৰ তাণ্ডৱ শুকুৰবাৰে নিশা হোৱা ধুমুহা বৰষুণত গোৱালপাৰাত সৃষ্টি হয় অভাৱনীয় পৰিস্থিতিৰ ধুমুহাৰ তাণ্ডৱত বিস্তৰ ক্ষতিসাধন হয় গোৱালপাৰা নগৰৰ বহু অঞ্চলত বহুকেইটা পৰিয়ালৰ ঘৰৰ লগতে চৰকাৰী কাৰ্যালয়ৰো ব্যাপক ক্ষতিসাধন কাছাৰৰ ভাংগাৰপাৰত ভয়াৱহ পথ দুৰ্ঘটনা ট্ৰাক বাইকৰ মুখামুখি সংঘৰ্ষত আহত হয় বাইক আৰোহী ভাংগাৰপাৰ মছজিদৰ পৰা বাইক লৈ ঘৰমুৱা হওঁতে ট্ৰাকৰ খুন্দাত গুৰুতৰভাৱে আহত হয় বাইক আৰোহী বাচিত ঝাৰভূঞা শোণিতপুৰৰ বৰচলা চিতলমাৰী আৰু বচা শিমলু পাৰঘাটৰ পৰা বিপদজনকভাৱে অব্যাহত আছে ভূটভূটি নাৱৰ চলাচল দীৰ্ঘনৈৰ ধৰি ব্ৰহ্মপুত্ৰৰ বুকুত নগাঁৱৰ মৈৰাবাৰীৰ ঢিং বুঢ়াগাঁও আদি অঞ্চললৈ বিপদজনকভাৱে চলি আছে ভূটভূটি নাও হাওৰাঘাটত শুকুৰবাৰৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে আৰম্ভ দ্বিতীয় হাওৰাঘাট গ্ৰন্থমেলা 2019 হাওৰাঘাটস্থিত বেচৰকাৰী সংস্থা চেমছন সিং ইংটি সিংথুৰ আমতামাইৰ উদ্যোগত তথা হাওৰাঘাট শাখা সাহিত্য সভা আৰু সন্মিলিত কাৰ্বি আংলং জিলা ছাত্ৰ সন্থাৰ সহযোগত শংকৰ প্ৰণদেৱ প্ৰাংগণত অনুষ্ঠিত হয় গ্ৰন্থমেলা শিৱসাগৰ জিলাৰ ঢিতাইপুখুৰীৰ ভাজনী গাঁৱত প্ৰতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ বিতুপন বৰুৱাৰ সফলতা আৰ্থিক দীনতাৰ মাজতো সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ডিষ্টিংচনসহ আটাইকেইটা বিষয়ত তেতিয়াৰ পৰাই প্ৰথম বিভাগত সুখ্যাতিৰে উত্তীৰ্ণ আজি ভাগ্য নিৰ্ণয় হ'ব প্ৰধানমন্ত্ৰী মোদীৰ উত্তৰ প্ৰদেশৰ বাৰাণসী সংসদীয় সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা প্ৰধানমন্ত্ৰী মোদীয়ে আজি পুৱাই দিল্লীৰ পৰা ৰাওনা হৈছে কেদাৰনাথ মন্দিৰলৈ চীনৰ হেৰিলং জিয়ানৰ কয়লা খনিত 3 জন লোক আবদ্ধ হঠাৎ কয়লা খনিত কাম কৰি থকা সময়তে সৃষ্টি হোৱা বানৰ ফলত দিক বিদেশে ৰুৱাই খনিটোৰ ভিতৰতে আবদ্ধ হৈ পৰে 8 জনকৈ শ্ৰমিক
চীনত অনুষ্ঠিত হৈছে এছিয়ান খাদ্য মেলা এই খাদ্য মেলাত বহুকেইখন দেশে অংশগ্ৰহণ কৰিছে কৃষিজাত খাদ্য আৰু শাক পাচলিৰ ফল মূলৰ আটক ধুনীয়াকৈ সজাই পৰে তোলা দৃশ্য আকৰ্ষিত কৰি তুলিছে মেলাথলীত উপস্থিত দৰ্শকসকলক